আপোনাৰ গেষ্ট্ৰিক আছে নেকি? গেষ্ট্ৰিকক আপুনি সহজভাৱে লয় নেকি? যদি গেষ্ট্ৰিক আছে তেন্তে আপুনি হওক সাৱধান, কিয়নো গেষ্ট্ৰিক হ'ব পাৰে কেঞ্চাৰৰ কাৰক। নৱেম্বৰ গেষ্ট্ৰিকৰ সজাগতা বাহ 2010 চনত প্ৰথমবাৰৰ বাবে আনুষ্ঠানিকভাৱে গেষ্ট্ৰিকৰ সজাগতা মাহ উদযাপন কৰা হৈছিল। সেয়ে এই মাহতে হওক সজাগ। গেষ্ট্ৰিকৰ আটাইতকৈ ডাঙৰ কাৰণ এচিডিটি, যিটো ভাৰতীয়ৰ মাজত এক সাধাৰণ কথা। ইয়াক সকলোৱে সহজভাৱে লয়। এই স্পাইলৰি, হাইপাৰ এচিডিটি বা দীৰ্ঘদিনীয়া এচিডিটিৰ সমস্যা আৰু দুৰ্বল জীৱনশৈলীৰ বাবে গেষ্ট্ৰিক হোৱাৰ সম্ভাৱনা অধিক। ল'ৰা ছোৱালী স্কুললৈ যোৱা, ঘৰত ঝাৰু দিয়া, বাচন কাঁহী ধোৱা, তাৰ পাছত খাদ্য খোৱা, ঘৰৰ সকলোবোৰ কাম কাজ কৰি আহাৰ খাবলৈ বহুতে বহু পলম হয়। বিশেষকৈ মহিলাসকলে ঘৰত কাম কৰি থকাৰ বাবে বহু সময় পেট খালী হৈ থাকে, সেয়েহে তেওঁলোকৰ পেটত এচিডিটিৰ সমস্যা হয়। পলমকৈ খাদ্য গ্ৰহণ কৰিলেও আপোনালৈ আহিব পাৰে বিপদ। যেতিয়া পেটৰ কোষবোৰ বৃদ্ধি হ'বলৈ আৰম্ভ কৰে তেতিয়া গেষ্ট্ৰিক হয়। কিছুমান অস্বাভাৱিক কোষৰ বৃদ্ধিৰ বাবে যিয়ে পেটৰ এটা অংশত টিউমাৰ গঠন কৰে, যিয়ে কেঞ্চাৰৰ ৰূপ লয়। গেষ্ট্ৰিক কেঞ্চাৰৰ লক্ষণো যে হ'ব পাৰে সেই কথাত মানুহ সচেতন নহয়। এচিডিটি হ'লে মানুহে প্ৰায় ফাৰ্মাচীৰ পৰা আনি ঔষধ খায়, যাৰ ফলত এই ৰোগ প্ৰতিৰোধ নহয়, মাত্ৰ কিছু সময়ৰ বাবে লক্ষণ নিয়ন্ত্ৰণ কৰে। এচিডিটিৰ সমস্যা মাহৰ পিছত মাহ ধৰি থাকে, এসময়ত ই কেঞ্চাৰলৈ পৰিণত হ'ব পাৰে। বিশ্ব স্বাস্থ্য সংস্থা তথা সুৰ তথ্য অনুসৰি বিশ্বৰ প্ৰায় 7,23,000 লোকৰ গেষ্ট্ৰিকত মৃত্যু হয়। যদি কেঞ্চাৰ পেটৰ বাহিৰলৈ বিয়পি পৰাৰ আগতেই নিয়ন্ত্ৰণ আৰু চিকিৎসা কৰা হয় তেন্তে পৰৱৰ্তী 5 বছৰলৈ ৰোগীৰ জীয়াই থকাৰ হাৰ 67% পৰ্যন্ত হ'ব পাৰে। যদি কৰ্কট ৰোগ পেটৰ চাৰিওফালে বিয়পি পৰে তেন্তে পৰৱৰ্তী 5 বছৰলৈ ৰোগীৰ জীয়াই থকাৰ হাৰ 31%। যদি বহু দূৰলৈ বিয়পি পৰে তেন্তে এই পৰিস্থিতিত ৰোগীৰ পৰৱৰ্তী 5 বছৰলৈকে জীয়াই থকাৰ হাৰ 5% হৈ থাকে। আপোনাৰ যদি গেষ্ট্ৰিক আছে তেন্তে এতিয়াৰে পৰা আপুনি সাৱধান হ'বৰ হ'ল। তাৰ বাবে কি কৰিব? আপুনি সপ্তাহত 4-5 দিন খাওক নন ভেজ। দৈনিক খাদ্যত 40% সেউজীয়া শাক পাচলি খাওক। দৈনন্দিন খাদ্য তালিকাত ফল মূল অন্তৰ্ভুক্ত কৰক। ধূমপান বা মদ্যপান একেবাৰেই নকৰিব। ইয়াৰ ফলত কেৱল মুখৰ কেঞ্চাৰেই নহয়, খাদ্যত পাইপৰ কৰ্কট ৰোগ বা প্ৰস্ৰাৱৰ মূত্ৰাশয়ত কৰ্কট ৰোগো হ'ব পাৰে। যদি আপোনাৰ পৰিয়ালৰ গেষ্ট্ৰিক কেঞ্চাৰৰ ইতিহাস আছে তেন্তে আপোনাৰ পৰিয়ালৰ চিকিৎসক বা স্বাস্থ্যসেৱা প্ৰদানকাৰীক জনাওক।